নমস্কাৰ মই ভাস্কৰ আপোনাৰ পূৰ্বাঞ্চল ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ লুকাই থকা এটা মিউজিয়াম আচলতে এই মিউজিয়ামটোৰ নাম হ'ল ট্ৰেজাৰ্ড হুইলছ দি নৰ্থ ইষ্ট হেৰিটেজ চেণ্টাৰ আৰু লুকাই আছিল মানে টেপেচিয়া পাহাৰৰ মাজত গুৱাহাটী টেপেচিয়া পাহাৰৰ মাজত গুগল মেপৰ থ্ৰুৱেদি বিচাৰি গৈ উলিয়াইছিলোঁগৈ হাতী যোৱাৰ আছে এৰি গাড়ী নি পেলাই পাইছিলোঁগৈ আৰু তাত অদ্ভুত বস্তু দেখিছিলোঁ যেনে পুৰণি দিনৰ মটৰচাইকেল বাইক চাইকেল তাহানি দিনৰ চাইকেল লগতে কেৰাচিন তেলত চলা ফ্ৰিজ বিভিন্ন ধৰণৰ কেমেৰা স্কুটাৰ ইত্যাদি আচলতে এই ভিডিঅ'টোত আৰু কোনো কথা নাই শুনিব পাব মিউজিক আৰু বস্তুবোৰ গতিকে চাবলৈ হ'লে আপুনি এই ভিডিঅ'টো সম্পূৰ্ণৰূপে চাব লাগিব আৰু যদি ভাল পায় লাইক কৰিব আৰু শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব যদি নাই কৰা একেবাৰে নাপাহৰিব ছাবস্ক্ৰাইব কৰিবলৈ ব'লক আৰম্ভ কৰোঁ ট্ৰেজাৰ্ড হুইলছ নৰ্থ ইষ্ট হেৰিটেজ চেণ্টাৰ এই মিউজিয়ামটোলৈ গৈছিলোঁ যেতিয়া টেপেচিয়াত আছিলে বৰ্তমান টেপেচিয়া অঞ্চলত নাই দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত ব্যৱহৃত হেলমেটবিলাক ক'ৰ পৰা আনিলে কেনেকৈ আনিলে নাজানো কিন্তু আনিলে আৰু আমি চাব পালোঁ আমি এতিয়া সোমাই যাম যি মিউজিয়ামটো বিভিন্ন গাড়ী আছে 60খনৰো অধিক গাড়ী তেখেতে আনিলে য'ৰ ত'ৰ পৰা বিচাৰি আনিলে আৰু প্ৰথমখন গাড়ী আছিলে এইখন যি তেওঁ ডিব্ৰুগড়ত প্ৰথমবাৰৰ বাবে চলাইছিল আৰু তেতিয়া বিভিন্ন লোকে তেওঁক চাইছিল আৰু তেতিয়া তেওঁৰ এই যি ভিনটেজ কাৰৰ প্ৰতি ভিনটেজ বস্তুৰ প্ৰতি হেঁপাহ বাঢ়িলে আৰু তেওঁ এখনকৈ য'ৰ ত'ৰ পৰা বুটলি আনি সযতনে ৰাখিছে এতিয়া অসমৰ অমূল্য সম্পদ বিভিন্ন গাড়ী আছে চাওক পুৰণি গাড়ী অষ্টিন আৰু ৰেনল্ট 4G 1947 পৰা 61 ভিতৰত বনাইছে ফক্সৱাগন মিডল আৰু মানে বিভিন্ন ধৰণৰ গাড়ী এইখন হৈছে ভক্সৱাগন যি ৱেগন 1963 বনাইছিল আগতে আমি চিনেমাবিলাকত দেখোঁৱেই বিভিন্ন ধৰণৰ গাড়ী আছে আৰু তেওঁ যিহেতু বিদ্যুৎ বিভাগৰ এজন অভিযন্তা আৰু তেখেতে যি দৰমহা পায় সেই দৰমহাই এখনকৈ গাড়ী কিনে আৰু তেওঁ মানে যি মেইনটেনেন্স কৰি গৈ আছে যিমান পাৰে কৰিছে গতিকে আপোনালোকে যাব বৰ্তমান ক'ত আছে মানে সেই ট্ৰেজাৰ্ড হুইলছ সেইটো এড্ৰেছ চাবলৈ হ'লে আপুনি অনলাইন যাব লাগিব google.com-ত যাব ট্ৰেজাৰ্ড হুইলছ দি নৰ্থ ইষ্ট হেৰিটেজ চেণ্টাৰ মাৰিব গম পাব আৰু এতিয়া আমি দেখি পাইছোঁ এটা ট্ৰি হাউচ বিদ্যা সপোনৰ ট্ৰি হাউচ মানে আমি খুবেই সপোন দেখোঁ যে এটা ট্ৰি হাউচত থাকিম হয় এই ঘৰটো তেনেধৰণেই বনাইছে 2-3 মহলীয়া ট্ৰি হাউচ ভিতৰত আছে লেট্ৰিন ৰানিং ৱাটাৰ সকলোবোৰ আচৰিত সোমাই গৈছিলোঁ এয়া ওপৰলৈ বিৰাট ভয় লাগিছিলে তথাপিতো গৈ চালোঁ আৰু দেখিছেনে টয়লেট আছে ব্লেংকেট বিচনা আঁঠুৱা সকলোবোৰ ৱাও মানে কি ক'ম যদি মই বনাব পাৰিলোহেঁতেন
বিভিন্ন ধৰণৰ মটৰচাইকেল চাইকেল তেতিয়া দিনৰ চাইকেল মানে ৰিক্সা যেনেকৈ চাইকেল মানে বেটাৰী পাৱাৰ্ড চাইকেল তেখেতে আনিছে সযতনে ৰাখিছে বিভিন্ন ধৰণৰ বুলেটকে আদি কৰি মানে বাইক মটৰচাইকেল আৰু লগতে ৰেফ্ৰিজিৰেটৰ কেৰাচিন তেলৰ ৰেফ্ৰিজিৰেটৰ চশমা দূৰবীন বন্দুক কেমেৰা ৰেডিঅ' স্কুটাৰ কেৰাচিন তেলত চলা ফেন আৰু নেতাজী সুভাষ চন্দ্ৰ বসুৱে যেতিয়া যুদ্ধ কৰিছিলে আন্দোলন কৰিছিলে তেতিয়া আকাশৰ পৰা তললৈ দলিয়াই দিয়া কিছুমান লিফলেট তেখেতৰ ওচৰত আছে আপোনালোকে যাওক তেখেতে যথেষ্ট ভাল পাব ই এটা অসমৰ সম্পদ আৰু ইয়াক আমি জীয়াই ৰাখিব লাগিব গতিকে সামৰিছোঁ আপোনালোকে চাওক আৰু উপভোগ কৰক আৰু শ্বেয়াৰ কৰক ধন্যবাদ